নমস্কাৰ বন্ধুসকল পোনপ্ৰথমে মোৰ এই ইউটিউব চেনেল এটা নেচাৰেল বিটি অফ দ্য নেচাৰ চেনেলৰে আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ লৈ আহিছোঁ আজি এটা গুৰুত্বপূৰ্ণ আপডেট মেট্ৰিকৰ ফলাফল সম্পৰ্কীয় এটা আপডেট ইতিমধ্যে হয়তো আপোনালোকে বহুতে গম পাইছে যে অহা ত্ৰিছ জুলাই তাৰিখে মেট্ৰিকৰ ফলাফল ঘোষণা কৰা হ'ব আৰু এতিয়া সবিশেষ মোৰ আজিৰে ভিডিঅ'টোত জনোৱা হ'ব পলম নকৰাকৈ তেতিয়াহ'লে আজিৰ এই ভিডিঅ'টো আৰম্ভ কৰোঁ চ' বন্ধুসকল আপোনালোকে দেখিছে মই আপোনালোকে দেখাব বিচাৰিছোঁ এই আছা অফিচিয়েল যিখন জাননী ইয়াত মই দেখাব বিচাৰিছোঁ এইখন চ অসম মাধ্যমিক শিক্ষা পৰিষদ ইয়াত আপোনালোকে দেখিছে এইটো ইয়াত লিখা আছে যে অসম চৰকাৰৰ শিক্ষা বিভাগে গঠন কৰি দিয়া কমিটি পৰামৰ্শ মৰ্মে হাইস্কুল শিক্ষান্ত আৰু অসম হাই মাদ্ৰাছা দুহেজাৰ একৈছ বৰ্ষৰ পৰীক্ষাৰ প্ৰাৰ্থীসকলৰ ফলাফলসমূহ বিদ্যালয় মূল্যায়ন কমিটি আৰু জিলা ভিত্তিত পুনৰীক্ষণ কমিটিয়ে যুটীয়াভাৱে কৰা মূল্যায়ন ভিত্তিত অসম মাধ্যমিক শিক্ষা পৰিষদে অহা ত্ৰিছ জুলাই দুহেজাৰ একৈছ তাৰিখে দিনৰ এঘাৰ বজাত ঘোষণা কৰিব উত্তীৰ্ণ হোৱা ছাত্ৰ ছাত্ৰীসকলৰ ফলাফলসমূহ পি ডি এফ ফৰ্মেটত ফলাফল পুস্তিকাত উপল উপলব্ধ হ'ব হাইস্কুল শিক্ষান্ত আৰু অসম হাই মাদ্ৰাছা দুহেজাৰ একৈছ বৰ্ষৰ পৰীক্ষাত পৰীক্ষাৰ পৰীক্ষাৰ্থীসকল মুঠ পৰীক্ষাৰ্থী এতিয়া চাওক মই আপোনালোকক জনাব বিচাৰিছোঁ মুঠ পৰীক্ষাৰ্থী কিমান আছে এয়া চাই লওক মই দেখা দেখাব বিচাৰিছোঁ মুঠ পৰীক্ষাৰ্থী আছে চাৰি লাখ আঠত্ৰিছ হাজাৰ আঠশ আঠাইছজন মুঠ পৰীক্ষাৰ্থী এইবাৰ দুহেজাৰ বিছ বৰ্ষৰ মুঠ পৰীক্ষাৰ্থী আছে চাৰি লাখ আঠত্ৰিছ হাজাৰ আঠশ আঠাইছজন এয়া চাই লওক ছেবাৰ অধীনত থকা মুঠ বিদ্যালয়ৰ সংখ্যা আৰু ছেবাৰ অধীনত মুঠ কিমান বিদ্যালয় আছে সাত হাজাৰ তিনিশ এক সাত হাজাৰ তিনিশ একখন তিনিশ একখন বিদ্যালয় চেবাৰ অধীনত আছে আৰু ফলাফলসমূহ কেনেকৈ লাভ কৰিব কোনকেইটা ৱেবছাইটৰ পৰা লাভ কৰিব সবিশেষ মোৰ এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকে উপকৃত হ'ব চাই থাকক শেষলৈকে মই জনাবলৈ বিচাৰিছোঁ এয়া চাওক ইয়াত দিয়া আছে হাইস্কুল শিক্ষান্ত পৰীক্ষা মুঠ পৰীক্ষাৰ্থী এয়া এয়া চাই লওক ইয়াত দিয়া আছে ছাত্ৰ আৰু ছাত্ৰী হাইস্কুল শিক্ষান্ত পৰীক্ষাত মুঠ পৰীক্ষাৰ্থী আৰু ছাত্ৰৰ সংখ্যা হৈছে এক লাখ সাতান্নব্বৈ হাজাৰ পাঁচশ পয়ষষ্ঠি আৰু ছাত্ৰীৰ সংখ্যা হৈছে দুই লাখ আঠাইছ হাজাৰ নশ আঠাশী চাওক ছাত্ৰীৰ সংখ্যা বহুত বেছি ছাত্ৰৰ তুলনাত ছাত্ৰীৰ সংখ্যা বহুত বেছি তাৰপিছত অসম হাই মাদ্ৰাছাৰো ইয়াত দিয়া আছে আপোনালোকে চাই ল'ব তাৰ মই এতিয়া ৱেবচাইটকেইটা দেখাব বিচাৰিছোঁ পলম নকৰাকৈ এইয়া চাৰ্গ ইয়াত দিয়া আছে অহা ত্ৰিছ জুলাই দুহেজাৰ একৈছ তাৰিখে দিনৰ এঘাৰ বজাত প্ৰাৰ্থীসকলে তেওঁলোকৰ মাৰ্কশ্বিটসমূহ ডিজিটেল ফৰ্মেটত নিমু নিম্নুক্ত ৱেবছাইট আৰু মোবাইল এপৰ জৰিয়তে ডাউনলোড কৰিব পাৰিব উদাহৰণস্বৰূপে ইয়াত চ'লটো দিব লাগিব ৰোল বি টুৱেণ্টি ওৱান তাৰপৰা নাম টুৱেণ্টি ওৱান জিৰ' জিৰ' ওৱান ইয়াত এটা একজাম্পল দিছে আৰু নংটো দিব লাগিব এনেকৈ ৱেবছাইটত টাইপ কৰিব লাগিব নিজৰ ৰোল নংটো তেতিয়া ফলাফলটো ঘোষণা কৰিব আৰু ৱেবছাইটকেইটা দিছে ফলাফল উপলব্ধ ৱেবছাইটসমূহৰ তালিকা এয়া চাই লওক ৱেবছাইটসমূহৰ তালিকা ইয়াত মুঠতে চৈধ্যটা ৱেবছাইট দিয়া আছে এইকেইটা চাই লওক যিটো ছেবাৰ অফিচিয়েল যিটো ৱেবছাইট ছেবা অনলাইন ডট অ' আৰ জি এইটো ছেবাৰ অফিচিয়েল ৱেবচাইট ইয়াত আপোনালোকে প্ৰথমে চাবলৈ চেষ্টা কৰিব যদি অহা ত্ৰিছ তাৰিখে যদি এই ৱেবছাইটটোত যদি লোড বেছি হয় তেতিয়াহ'লে চৈধ্যটা ৱেবছাইট যিহেতু দিছে গতিকে যিকোনো এটা ৱেবছাইটৰ জৰিয়তে আপোনালোকে সহজে ফলাফলটো লাভ কৰিব কাৰণ ছেবাৰ যিটো অফিচিয়েল ৱেবছাইট সেই ৱেবছাইটটো অহা ত্ৰিছ তাৰিখে কাৰণ এই চাৰি লাখ ছাত্ৰ ছাত্ৰীয়ে যি একেদিনাই একে সময়তে ৰিজাল্টৰ বাবে তেওঁলোকে তাত এই ৱেবছাইটটো খুলিব গতিকে ইয়াত অলপ লুড ট্ৰেফ ট্ৰেফিক জাম হ'ব পাৰে গতিকে ট্ৰেফিক জাম বুলিয়ে কৈছোঁ আৰু ট্ৰেফিক জাম হ'ব পাৰে অলপ হয়তো টাইম লাগিব পাৰে গতিকে চৈধ্যটা ৱেবছাইট দিছে আপোনালোকে সহজে যিকোনো এটা ৱেবছাইটৰ জৰিয়তে নিজৰ ফলাফলসমূহ চাব পাৰিব ছ' বন্ধুসকল মই আপোনালোকক আজি মোৰ এই ভিডিঅ'টোৰ জৰিয়তে ইয়াকে জনালোঁ আৰু মই বিশেষ এটি ইনফৰ্মেশ্যন দিলোঁ কাৰণ বহুতে হয়তো এডমিট কাৰ্ড নাপাব পাৰে এতিয়া কথা হ'ল বহুতো ছাত্ৰ ছাত্ৰীয়ে এডমিট কাৰ্ড এতিয়ালৈকে পোৱাই নাই গতিকে তেওঁলোকে নিজৰ ৰুল নাম্বাৰ নাজানেই গতিকে হ আপোনালোকে ছাত্ৰ ছাত্ৰীসকলে নিজৰ স্কুলখনৰ প্ৰধান শিক্ষকৰ ওচৰত গৈ এই বিষয়ে তেওঁলোকে এডমিট কাৰ্ডৰ নিজৰ ৰোল নাম্বাৰসমূহো যাতে কাইলৈ দিনটোত তেওঁলোকে জানি ল'ব পাৰিব আৰু পৰহিলৈ যিহেতু ৰিজাল্ট আছে গতিকে মোৰ এই ভিডিঅ'টোত সবিশেষ ইয়াকে জনোৱা হৈছে পুনৰ এটি গুৰুত্বপূৰ্ণ খবৰৰ সৈতে আপোনালোকৰ মাজত উপস্থিত হ'মহি আজিলৈ ধন্যবাদ